Namaskar, Srimoy Ajir Khandale apnal sokoluke swagatam janaisu mo Priyankai. 8 March International Women's Day upolokkhe News 18 e ayojon korise bishesh ayojon jar babe ami humbar opra hukubar le amar majot uposthit thakibo bibhinno khetror eku eku garki mohila aru ji hokolor karma sadhana apnalake janibo paribo aru apnalok uthahito koribo karone mohila golok uthahito koribo karone News 18 e ayojon korise ei bishesh ayojon balance for better aru aji amar majot ase ene garki mohila jie ji arthikbhabe pispora mohila ase ji কলে অকমান কম পঢ়িছে তেওঁলোকৰ পঢ়া শুনা কম তেনে মহিলাক হামৰি এক বিশেষ প্ৰচেষ্টা চলাইছে যাতে তেওঁলোকে স্বাৱলম্বী হ'ব পাৰে তেওঁ হৈছে মেঘালি বৰা আজি আমি কথা পাতিম তেওঁৰ হৈতে আৰু জানিম তেওঁৰ এই সাধনা তেওঁৰ এই কৰ্ম তেওঁ কেনেকৈ উঠাহিত হ'ল আৰু আপোনালোকে নিশ্চয় উপকৃত হ'ব এগৰাকী মহিলাক লগ পাই আৰু আপুনি যদি বিচাৰে তেওঁৰ হৈতে কথা পাতিব পাৰে তেওঁ আজি আমাৰ মাজত আছে তেওঁৰ হৈতে পুনপটেকৈ কথা পাতিবলৈ আপুনি ফোনো কৰিব পাৰে স্ক্ৰীনত দেখুৱা নম্বৰ ফোন কৰি তেওঁৰ হৈতে পুনপটেকৈ কথা পাতিব পাৰিব স্বাগতম জনাইছো নমস্কার তোমালৈ ধন্যবাদ জনাইছো আৰু মেঘালি বৰা এগৰাক এটা এনেকুৱা নাম যে হকলে এনেকুৱা কিছমান আমাৰ মহিলা আছে যে হকলে আৰ্থিকভাৱে পিছপৰা আৰু তেওঁলোকে জীৱনত যদি কিবা এটা কৰিবলৈ ভাবে যে কিবা এটা কৰিব বিচাৰে কিন্তু কৰিব নোৱাৰে কাৰণ তেওঁলোকৰ টকা পইচা কম হয়তো পঢ়া শুনা কম এতিয়া যদি ভাল চাকৰি এটা বিচাৰে পঢ়া শুনাটো লাগিব কিন্তু এনেকুৱা কিছুমান চিটুৱেশ্যন আহি পৰে যাৰ কাৰণে তেওঁ হয়তো পঢ়া শুনাটো কমপ্লিট কৰিব নোৱাৰিলে কিন্তু তেওঁলোকেও কিবা এটা কৰি যাতে সন্মানেৰে জীয়াই থাকিব বিচাৰে তেনেকুৱা এটা সকলো মহিলাই বিচাৰিব যাতে পঢ়া শুনা বা পইচা নাই বুলিয়েতো তেওঁলোকৰ সন্মান নাই সেইটো নহয় সন্মান সহকাৰে তেওঁলোকে জীয়াই থাকিবলৈ কিবা এটা বৃত্তিৰ প্ৰয়োজন আৰু সেই ক্ষেত্ৰত আপুনি বহু মহিলা উলিয়াই লৈ আহিছে ড্ৰাইভিং প্ৰশিক্ষণ দিছে বিনামূলীয়াকৈ প্ৰশিক্ষণ দি আপুনি ড্ৰাইভিঙৰ ক্ষেত্ৰত তেওঁলোকক পাকৈত কৰিছে আৰু এতিয়া বহুতো এনেকুৱা মহিলা আছে আমি দেখা পাওঁ তেওঁলোকে উবাৰ চলাইছে বা এনেকুৱা নিজে ড্ৰাইভাৰ সেই বৃত্তিটো লৈ পেলাই সন্মানেৰে জীয়াই আছে মই জানিব বিচাৰিম প্ৰথমতে আপোনাৰ সেই কথাটো মনলৈ কেনেকৈ আহিল যে আপুনি মহিলাসকলক ড্ৰাইভিঙৰ প্ৰশিক্ষণ দিব মানে এনেকুৱা আপোনাৰ কিবা এক্সপিৰিয়েঞ্চ হৈছিলে নেকি জীৱনত যাৰ কাৰণে আপুনি প্ৰথম ভাবিলে যে এই সকলো মহিলাক মই এনেকুৱা উলিয়াই আনিব লাগিব নিশ্চয় প্ৰিয়ংকা এই বিষয়টো ক'বলৈ গ'লে বহুত দীঘলীয়া কিন্তু মই একদম সৰুকৈ তোমাক কৈছোঁ প্ৰথমতে মই যেতিয়া গাড়ী শিকিবলৈ লৈছিলোঁ তেতিয়া এজন পুৰুষক মই মেকানিক এজনক মাতি আনিছিলোঁ এই শিকাওঁতে তেতিয়া মোক আৰম্ভণিতে যিখিনি যেনেকৈ ধৰণে শিকালে ধৰক তেওঁ ছিটটোতে ড্ৰাইভিং ছিটটোত বহি থাকে আৰু মোক কয় বাইদেউ আপুনি ভৰিত তাৰপৰা দিয়ক এফালে তুমি অলপ কল্পনা কৰাচোন ড্ৰাইভিং ছিটটোত সেইডালত মানে ষ্টেৰিঙত তেখেতেই ধৰি থাকিব কিন্তু মই সিফালে বহি ভৰিটো মানে এফালে দি থাকিম কিন্তু মই এনেকৈ চলাই থাকিম কেনেকৈ সম্ভৱ বা কেনেকৈ মই শিকিম ভালকৈ কেনেকৈ শিকিম বহুত অসুবিধা পাইছিলোঁ এই তেওঁৰ লগত দুদিনমান বস্তুখিনি অলপমান জানি ল'লোঁ কেনেকৈ কৰে কেনেকৈ শিকে তাৰপিছত তেখেতক বাদ দি দুদিন তিনিদিনৰ মূৰত মই নিজে গাড়ীখন ল'লোঁ উলিয়াই ল'লোঁ উলিয়াই লৈ পেলাই শিকোঁতে মই দেখিলোঁ নাই নিজে দেখোন গাড়ী ষ্টেৰিঙৰ যিখন হেৰি আছে বহি ছিটটোত বহি দেখোন বেছি ভাল লাগে নিজে দেখোন ভালকৈহে শিকিব পাৰি তো দুদিনমান ওচৰৰ পাজৰে এখন এনেকৈ যাওঁ ওচৰত এখন ফিল্ড আছিল তাত যাওঁ ভয় ভয়কৈ চলালোঁ তাৰপিছত তেনেকৈ তেনেকৈ অকলে অকলে গৈ ওলাই গ'লোঁ ৰাস্তালৈ গৈ বহুদিন স্পীড ব্ৰেকাৰত গাড়ী ৰৈও যায় পিছফালৰ পৰা হৰ্ণ মাৰি থাকে ভয়ো লাগে ভয়টো নেদেখাওঁ আৰু মানুহক যে মোৰ ভয় লাগিছে ৰৈ পেলাই কওঁ যে ৰ'বচোন ৰ'ব এনেকৈ কওঁ এলাৰ্টাটো লগায়ে থৈছোঁ তাৰপাছত তেনেকৈ তেনেকৈ মোৰ দিনবিলাক পাৰ হ'ল তাৰ মাজতে মই যেতিয়া মই শিকি ভালকৈ পাৰিলোঁ চলালোঁ ৰাস্তাত ধুনীয়াকৈ চলাই মেলি মই ভাবোঁ আৰু যে মই এতিয়া বেলেগকো শিকাব পৰা হৈছোঁ তেনেকুৱা মুহূৰ্ততে মোৰ মনলৈ আহিল যে মই যিখিনি অসুবিধা পাইছিলোঁ তেনেকৈ বেলেগক মই পাৰিম নেকি শিকাবলৈ মহিলা হয় তেনেকৈ যদি বেলেগে নিশ্চয় মহিলাসকলে ভাল পাব এই তেনেকৈ আৰম্ভণি মোৰ হ'ল প্ৰথমতে যিটো শিকালোঁ সেই কথাটো একদম গাড়ী শিকোৱাটো জাষ্ট মই এটা কৰি চাব বিচাৰিছিলোঁ কাম এটা যে ছোৱালীসকল মহিলাসকলক যদি মই শিকাওঁ কি কি তেওঁলোকে মানে কেনেকৈ পাৰিবনে বা মই পাৰিমনে শিকাব তো সেইটোত দেখোন মোৰ ভাল হ'ল মানে ভালকৈ পাৰি আপুনি প্ৰথম যেতিয়া আপুনি শিকাম বুলি ভাবিলে আপুনি কেনেকৈ গোট খালে আপোনাৰ ওচৰলৈ মহিলা বা আপুনি প্ৰথমতে তুমি মানে শুনিলে হাঁহিবা তুমি মানে প্ৰথমতে মোৰ একোৱে আইডিয়া নাই মানে কি কৰিম কি নকৰিম তাৰপিছত এটাই কথা জানো যে পেপাৰত এড দিলে মানুহ আহিব আৰু তেনেকৈ আছাম ট্ৰিবিউনত এটা এড দিছিলোঁ সেই এডটোত তোমাৰ দুজনমান ছোৱালীয়ে ফোন কৰিলে তাকো একদম গোচালা একে বহুত দূৰত মই থাকোঁ জুৰুদত য'ত নি গাড়ী নি অনা নিয়া সম্ভৱেই নহয় কিন্তু মই য়েছ কৈ দিলোঁ হ'ব কৈ দিলোঁ মই ঠিক আছে মই পাৰিম কিন্তু নাচালোঁ তেওঁলোকক মই এমাহ বুলি ক'লোঁ আৰু পইচা মাত্ৰ 2000 বুলি ক'লোঁ দেই মই ভবা নাই তেল কিমান যাব সময় কিমান যাব একোৱে ভবা নাই কিন্তু এই যে কথা দিলোঁ তেওঁক 2000 ল'ম এমাহ শিকাম
এটো ভাবিছোঁ সম্ভৱ হয়নে বাৰু গাড়ী তেলেই কিমান যাব, কিন্তু সেইখিনি সময়ত সেইখিনিও নাজানিছিলোঁ যে কিমানখিনি মোৰ খৰচ হ'ব নিজাকে। তেওঁলোকক শিকাওঁতে মোৰে পইচা চব গ'ল, কিন্তু মোৰ বেলেগ একো নহ'ল, কিন্তু মনত শান্তি পালোঁ যে মই সেই ছোৱালীগৰাকীক মানে ইমান ধুনীয়াকৈ শিকালোঁ। তেওঁলোকে ফেঞ্চি বুজৰ অলি গলি চব ধুনীয়াকৈ চলাই মেলি একেবাৰে মানে এক্সপৰ্ট হৈ গ'ল। তাৰপিছত তিনিমাহমানৰ পিছত মই অনুভৱ কৰিছোঁ মোৰ দেখোন পইচা বহুত গৈ আছে, একোতো আৰ্ণে হোৱা নাই। লাহে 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 বস্তুটো মই অলপমান বেলেগ ধৰণে কৰিলোঁ, পেপাৰত আকৌ এডভাৰ্টাইজমেণ্ট দিলোঁ, বেছিকৈ ছোৱালী লোৱা কৰিলোঁ। সেইখিনি সময়ত মই যেতিয়া শিকাই আছোঁ তেনেকুৱা সময়তে মই এবাৰ বাহিৰলৈ গৈছিলোঁ, বোম্বেত গৈছিলোঁ মোৰ ছোৱালীজনীৰ লগত। তেতিয়া তাই মোৰ ছোৱালীজনীও দেখুৱালে এনেকৈ, মা চোৱাচোন তাতে লিখা আছে কণ্টেক্ট ফৰ লেডিজ কেব এনেকুৱা। তাৰপিছত মই চালোঁ তো হয়তো তো অকলে যোৱাৰ কাৰণে আমাৰ কাৰণে ভাল লাগিছে, আৰু এনেকুৱাও আছে তাৰমানে সুবিধা আছে তাৰমানে। যেতিয়া মই এইটো চালোঁ তেতিয়া মই মনত সেইখিনি সময়তে মোৰ এটা মনত খিয়াল আহিছিলে যে আমাৰ অসমত নৰ্থ ইষ্টত মানে এনেকুৱা এটা সুবিধা লাগে মহিলাসকলৰ কাৰণে, য'ত নেকি মহিলাসকলে এটা অহা যোৱা কৰিবলৈ আৰু সেইখিনি সময়ত বহুত নিৰাপত্তা, সেইখিনি সময়ত পেপাৰে পত্ৰে বহুতখিনি পাই আছিলোঁ মহিলাৰ ক্ষেত্ৰত হোৱা কিছুমান হেৰি মানে যিটো ধৰক হ'ব নালাগে আৰু তেনেকুৱা। হৈছে যদি মহিলা ড্ৰাইভাৰে গাড়ী চলাই লৈ যায় এজনী ছোৱালীক এয়াৰপৰ্টলৈ হওক, ষ্টেচনলৈ হওক বা ক'ৰবালৈ, ক'ৰবাত যেতিয়া আমি দেখা পাওঁ ৰাতি যাবলগীয়া হয় তেতিয়া অকণমান ছোৱালীজনীৰ ভয় এটা অনুভৱ কৰে, নিশ্চয় নিশ্চয় থাকে, ভয় নিশ্চয় থাকে। তেতিয়াই মোৰ মনত খেলালে দেই মুহূৰ্তটো, মানে সেই মুহূৰ্তটো তেতিয়াই খেলালে। তাৰপাছত তাৰ পৰা আহি পেলাই গুৱাহাটীত আহি পেলাই মই ৰৈ নাথাকিলোঁ, সেই বিষয়লৈ মই বিহুজনৰ লগত পাতিলোঁ, কথা পাতিলোঁ, বহুতে ছাপৰ্ট কৰিলে, কৈছে ভাল, কিন্তু বহুতে ক'লে এইটো সম্ভৱ নহয়, মহিলাই টেক্সি চলাব, ৰাতি লাগিব, দিন যাব লাগিব, কেনেকৈ কি কৰিব, এইটো সম্ভৱ নহয়, বহুত মানে কঠিন কাম হ'ব এইটো। মই ঠিক আছে মই কৰি চাওঁ, যদি নহয় যদি এনেকুৱা এটা হয় যেতিয়া গাড়ী চলাই যায় মহিলাগৰাকীয়ে, গাড়ী চলোৱা দেখিলে বহুতো পুৰুষ ব্যক্তি থাকে, মহিলা পৰিছে মানে অকণমান এতিয়াও আছে ষ্টিল। আমাৰতো মোৰতো ড্ৰাইভিঙৰ কিমান 10 বছৰৰ আগৰ মই মোৰ ড্ৰাইভিং স্কুলৰ সেয়া, কিন্তু এতিয়াও মই দেখা পাওঁ, এতিয়াও যদি মই চলাই যাওঁ সিদিনা এটা ট্ৰেফিক জামতে মই মোৰ গাড়ীখন অকণমান সৰু ৰাস্তাৰ কাৰণে ৰখাই দিলোঁ, লাইন হৈ গ'ল, তো ইফালে এজন ল'ৰা আহি চলাই পেলাই ভুলকৈ আহি অভাৰটেক কৰি সোমাই দিলে, তো মই যেতিয়া ৰৈ আছোঁ পাৰ হৈ গ'ল, এজন ল'ৰাই গ্লাছ খুলি অ' মহিলাই চলাইছে। অথচ মই ট্ৰেইনাৰ, মই শিকাওঁ, মই শিকাই শিকাই আজি 10 বছৰ মোৰ হ'ব হ'ল এতিয়া, কিন্তু তেওঁলোকে এইটো অনুভৱ কৰাইছে যে মহিলাই চলাইছে, বাকীখিনিকো শুনোৱালে কথাটো। মানে সেইখিনি সময়ত গাড়ীৰ পৰা নামি খং উঠি যায়, তাতে নামি পেলাই কিবা এটা ক'বলৈ মন যায়, কিন্তু নামিলে ইফালে বেছি ট্ৰেফিক হৈ যাব। তো এনেকুৱা চিটুৱেশ্যন বৰ্তমানো আছে য'ত নেকি মহিলা এজনী গাড়ী চলালে তেওঁলোকে মানে বেলেগ ধৰণে লয় যে অঁ মহিলাইহে অঁ হ'ব তেতিয়াহ'লে, মানে কিয় সেইটো ভাৱ কিয় চেঞ্জ হ'ব পৰা নাই মই এতিয়ালৈকে ইয়াত আমি দেখা নাই চেঞ্জ হৈছে বাহিৰত ইমান নাই, বাহিৰত মই দেখিছোঁ নাই, বাহিৰত বহুত ক্ষেত্ৰত বহুত জেগাতে গৈছোঁ, কিন্তু আজিলৈকে এইটো মই অনুভৱ কৰা নাই, কিন্তু অসমত এইটো কিন্তু এতিয়াও আছে। হয় প্ৰথম যেতিয়া মই ভাবিলোঁ তেতিয়া এডভাৰটাইজ দিয়াৰ সময়ত এইখিনি সময়ত মই যেতিয়া মিডিয়াৰ লগত কথা পাতিলোঁ, তেওঁলোকে এটা প্ৰেছ মিট দিবলৈ ক'লে, তো প্ৰেছ মিট দিওঁতে মই তেতিয়াই ভাবি লৈছিলোঁ, তেতিয়া আপুনিতো টেক্সি চলাবলৈ বুলি মহিলাসকলক মাতিছিলে নহয় জানো, টেক্সি চলাবলৈ বুলি, মানে টেক্সি বুলি একচুৱেলি নহয় যে প্ৰফেচনেল ড্ৰাইভাৰ লাগে, ময়ে যে টেক্সি উলিয়াম বা এইটো ধৰণে একো তেনেকুৱা ধৰণে ভবা নাছিলোঁ। খালি প্ৰথমতে আমাক টেক্সিখন উলিয়াবলৈ লাগিব আমাক ড্ৰাইভাৰ, লেডি ড্ৰাইভাৰ, তো ড্ৰাইভাৰগৰাকী উলিয়াওঁতে আমাৰ হাতত সময় লাগিব। তো এই প্ৰেছ মিটটো দিওঁতে মই কৈছিলোঁ যে মহিলাসকলে যদি কোনোবা, মই জানিছিলোঁ যে টকা পইচা থকা মানুহৰ ঘৰৰ ল'ৰা ছোৱালীয়ে এনেকুৱা কৰিবলৈ আগবাঢ়ি আহি নাহিব, বা এডুকেশ্যন যাৰ খুব বেছি পঢ়া শুনা তেওঁলোকেও নিশ্চয় বেলেগ চাকৰি বিচাৰিব। তো মই বিচাৰিছিলোঁ যিসকলে আধাতে পঢ়া শুনা সামৰিছে বা আৰ্থিকভাৱে যিসকল সবল নহয় তেওঁলোকে আগবাঢ়ি আহক মহিলাসকল, আৰু সেইখিনি সময়ত মই ভাবিলোঁ তেওঁলোকে পইচা দি পেলাই নিশ্চয় মোৰ তাত শিকিব নাহিব, পইচাৰ কথা ক'লে ওলায়ো নাহিব ছোৱালীসকল। তেতিয়া মই ক'লোঁ নহয় মই ফ্ৰীকৈ শিকাম, তো সম্পূৰ্ণ ফ্ৰীকৈ শিকাম, আপোনালোকে আগবাঢ়ি আহক, বিধৱা মহিলা হওক বা কোনোবা অশিক্ষিত মহিলা হওক বা এনেকুৱা। তেতিয়া কিন্তু ৰেছপণ্ড তোমাৰ এনেকুৱা আহিলে য'ত মই ভাবিছিলোঁ 3-4 ছোৱালী পালেও অন্তত মই আৰম্ভ কৰিম, তেতিয়া মোৰ 100ৰ ওপৰ ফোন কল আহিলে, মানে ভাবিব নোৱাৰা ধৰণৰ এটা ৰেছপণ্ড। তো সেইটো এটা মোৰ আৰম্ভণি আৰু ভাল লাগিলে, বহুত ভাল লাগিলে যে অন্তত আছে, তাৰমানে আছে পথ, মানে ৰাস্তা দেখুৱাই দিলে আগবাঢ়ি অহা মানুহ আছে।
তো তোমাৰ তেতিয়া মোৰ মনটো ইমান ভাল লাগিল কিন্তু মই অকলে কৰিব লৈছোঁ কামটো হাতত ইমান পইচাৰ ইমান আৰ্থিক ধৰণে ইমান নহয় যে মই ইমানখিনি এশজনী ছোৱালীক মই ফ্ৰীকে শিকাম সেইটো সম্ভৱ নহয় আপুনি কাৰো পৰা সহায় একো পোৱা নাই কিন্তু মই যিমানজনত আপুনি এটা গাড়ীৰ কোম্পানী ডাঙৰ কোম্পানী হয় যিটোৱে আপোনাৰ সৈতে যোগাযোগো কৰিছিলে এই ক্ষেত্ৰত আৰু আপুনি চৰকাৰৰ পৰা সহাৰি বিচাৰিছিলে কিবা সহাৰি পাইছিল নেকি প্ৰিয়ংকা এইটো ক্ষেত্ৰত মই যিহেতু ছোৱালীখিনিক টেক্সি উলিওৱালৈকে মই একো হেল্প বিচৰা নাই এতিয়ালৈকে সহায় বিচৰা নাই কিন্তু টাটা মটৰ্ছৰ ফালৰ পৰা মোৰ ওচৰলৈ আহিছিলে তেওঁলোকৰ মানুহ কেলকাতাৰ পৰা আহি পেলাই মোৰ লগত কথা পাতিলে বাইদেউ আপোনাৰ এইটো বহুত ভাল পাইছোঁ আমি প্ৰজেক্টটো আমি বিচাৰিছোঁ আপোনাৰ মহিলা ড্ৰাইভাৰসকল যিহেতু প্ৰফেচনেল হ'ল এতিয়া 3 বছৰ হ'ল তেওঁলোকৰ চলোৱা গতিকে আমি বিচাৰিছোঁ তেওঁলোকে এখন এখন উইংগাৰ চলাওক তেওঁলোকৰ নিজৰ নিজৰ এৰিয়াত যেনেকৈ মৰিগাঁও হওক জাগীৰোড হওক বা হাজোত হওক ওচৰ দাঁতি কাষৰীয়া অঞ্চলত য'ত আমাৰ গুৱাহাটীৰ ওচৰে পাজৰে মহিলাসকলে এখন এখন উইংগাৰ চলক আমি এটা ডিস্কাউণ্ট দিম আমাৰ টাটা মটৰ্ছৰ ফালৰ পৰা তেওঁলোকে গাড়ীখনৰ এটা ডিজাইনো বনাই দিলে আৰু নামো দিলে কনকলতা এনেকুৱা কনকলতা ছাৰ্ভিচ এনেকুৱা ধৰণৰ এটা নাম দিলে দি পেলাই গ্ৰীণ কালাৰ ইমান ধুনীয়াকৈ তেওঁলোকে বনাই মেলি দিলে মোৰ অফিচলৈ লৈ আহিলে মই ছোৱালীখিনিক মাতিলোঁ তাহাঁতি গোটেইকেইজনী বিৰাট হেঁপাহেৰে চলালে গোটেই উইংগাৰখন চলাই চলাই চাইছে উইংগাৰখন অলপ বেলেগ ধৰণৰ দেই বৰ মৰম লগা মানে গাড়ীকেইখন তাৰপিছত তেওঁলোকে চলাই গোটেই ৰাস্তাটো চলাই মেলি অঁ বাইদেউ আমাৰ বিৰাট মন আছে আমি পাৰিম মইতো জানো তাহাঁতি পাৰিব কাৰণ ইমান ইমান এটা কঠিন কাম সিহঁতি নোৱাৰিব বুলি কোৱা কামটো অলৰেডি কৰি দেখুৱাইছেতো উইংগাৰখন চলাব কিয় নোৱাৰিব মই জানোৱেই তেওঁলোকে ক'লে বাইদেউ আমি খালি আপোনাক আমি অলপহে ডিস্কাউণ্ট দিম কিন্তু ছোৱালীকেইজনীৰ খালি এটাই প্ৰব্লেম আছিল তেওঁলোকে আৰ্থিকভাৱে মই কৈছোঁ তেওঁলোক ইমান সবল নহয় যে গাড়ীখন ল'ব পাৰিব মানে ইনষ্টলমেণ্ট EMIটো দিব লাগিব ন আৰু টাটা মটৰ্ছে গোটেইখিনিনো ফ্ৰীকৈ কেনেকৈ দিব এটা ডিস্কাউণ্টে দিব পাৰিব তেওঁলোকে ক'লে আপোনালোকে অলপমান চৰকাৰৰ সহায় নলয় কিয় মই চোন মই আজিলৈকে গৈ পোৱা নাই আৰু মই যাব নিবিচাৰোঁ কাৰণ তেওঁলোকৰ পৰা ভাল ৰিজাল্ট যেন আহিব মই জানো তো তেওঁলোকে মোক ৰিকুৱেষ্ট কৰিলে ৰিকুৱেষ্ট কৰাৰ কাৰণে তেওঁলোকৰ ৰিকুৱেষ্টত মই গ'লোঁ আমাৰ তেতিয়া সেইখিনি সময়ত পৰিবহণ মন্ত্ৰীৰ ওচৰত গৈছিলোঁ তেওঁৰ ৰেচপণ্ড দেখি মোৰ একচুৱেলি মোৰ খঙে উঠিলে হয়তো তেওঁ এতিয়া দেখি থাকিলেও মই এইটো ক্ষেত্ৰত ক'বলৈ অকণমানো ভয় নকৰোঁ অকণমানো বেয়া নাপাওঁ কাৰণ এটা কথা হৈছে কি তেওঁলোকে কৈ থাকে বেটি বচাও বেটি পঢ়াও এনেকুৱা ধৰণৰ শ্লোগান দি থাকে কিন্তু আমাৰ এই মহিলাখিনিয়ে এই কামটো কৰিলে তেওঁলোকে যদি দেখা পোৱা নাই অসমতে তেওঁলোকে নে অসমৰ কাম কাজ দেখা নাপায় নে চকু মুদি থাকে তো এই বস্তুটো যেতিয়া প্ৰস্তাৱটো লৈ গ'লোঁ তেওঁ কেনেকুৱা উত্তৰ দিছে ভাবিবও নোৱাৰা মানে কনকলতা নামটো কিয় দিলে আপোনালোকে মানে তেওঁ মহিলাখিনিয়ে যে এই কামটো কৰিছে তেওঁ কনকলতা আৰু মই কনকলতা আমাৰ সাহসৰ প্ৰতীক কনকলতাক লৈ আমি গৌৰৱ কৰোঁ আৰু এই ছোৱালীখিনিয়েও যিটো কাম কৰিছে সাহসৰ কাম কৰিছে তাহাঁতি এটা প্ৰথম অসমত তেনেকৈ টেক্সি চলাই ড্ৰাইভাৰৰ কাম কৰিছে গতিকে সেইটো কি সাহসৰ কাম নহয় জানো তো কনকলতাক আমি এইটো কাৰণে লৈছোঁ যে তেওঁ সাহসৰ প্ৰতীক নাই নাই কনকলতাৰ নামটো ইয়াৰ লগত চুইটেবল হোৱা নাই মানে ভাল হোৱা নাই মই একো নক'লোঁ মই মনে মনে থাকিলোঁ মই টাটা মটৰ্ছৰ যিজন মানুহ গৈছে তেওঁক লৈ চালোঁ বোলো আপুনি যদি কিবা কথা পাতিব আছে এওঁলোকৰ লগত পাতক মোৰ ফালৰ পৰা একো পাতিব লগা নাই তাৰপাছত মই একো কথা নকওঁ ৰিকুৱেষ্ট কৰিলে ছাবচিডি দিব পাৰিব নেকি এনেকুৱা মহিলাসকল এইখিনি আছে আমাৰ ছোৱালীখিনি চব দেখুৱাইছে লাইচেঞ্চৰ পৰা আৰম্ভ কৰি গোটেইখিনি প্ৰফেচনেল যিটো নেকি একদম আৰামচে দিব পৰা এটা প্ৰজেক্ট একো আপত্তি নাই তেওঁলোকে তেওঁলোকৰ হাতত নিশ্চয় কিবা এটা কৰিব পৰা আছে মই ভাবোঁ তেওঁলোকে কি ক'লে তেওঁ ক'লে নাই আমাৰ লগততো এনেকুৱা ধৰণে একো এতিয়া নাই কৰিব পৰা আমি একো দিব নোৱাৰিম এতিয়া ছাবচিডি নাই তেতিয়া মই তেওঁলোকক মই একো নক'লোঁ কৈছোঁ আপোনালোকে আহিয়ে ভুল কৰিছে আহিছে কিয় মানে ইমান দিন কি মই নাজানো নেকি যদি হ'লহেঁতেন বা মইতো আহিলোঁ হয় বা ছোৱালীখিনিকো পঠালোহেঁতেন তো মই এটা কথা ক'ব বিচাৰিছোঁ আপোনালোকে এই মিছা মিছা শ্লোগানবিলাক দি নাথাকিব এটা ওমেন্স ডে পাতিব এটা 8 মাৰ্চত এটা দিনত মাতিব মাতি একদম সম্ভাষণ কিমান কিমান কথা পাতে মানে এই তেওঁলোকৰ কথা শুনিলে মোৰ হাঁহি উঠে আচলতে সেই এটা দিনতে আমি সন্মান জনালে নহ'ব মানে যাৰ বাবে আমি সোমবাৰৰ পৰা শুকুৰবাৰলৈ আমাৰ মাজত উপস্থিত থাকিব বিভিন্ন ক্ষেত্ৰৰ একো একোগৰাকী মহিলা আৰু যিসকলৰ কৰ্ম সাধনা আপোনালোকে জানিব পাৰিব আৰু আপোনালোকক উৎসাহিত কৰিবৰ কাৰণে মহিলাসকলক উৎসাহিত কৰিবৰ কাৰণেই News18 আয়োজন কৰিছে এই বিশেষ আয়োজন বেলেঞ্চ ফৰ বেটাৰ আৰু আজি আমাৰ মাজত আছে এনেগৰাকী মহিলা যি আৰ্থিকভাৱে পিছপৰা মহিলা আছে যিসকলে অকণমান কম পঢ়িছে তেওঁলোকৰ পঢ়া শুনা কম তেনে মহিলাক সামৰি এক বিশেষ প্ৰচেষ্টা চলাইছে যাতে তেওঁলোকে স্বাৱলম্বী হ'ব পাৰে
তেওঁ হৈছে মেঘালি বৰা আজি আমি কথা পাতিম তেওঁৰ হৈতে আৰু জানিম তেওঁৰ এই সাধনা তেওঁৰ এই কৰ্ম তেওঁ কেনেকৈ উঠাহিত হ'ল আৰু আপোনালোকে নিশ্চয় উপকৃত হ'ব এগৰাকী মহিলাক লগ পাই আৰু আপুনি যদি বিচাৰে তেওঁৰ হৈতে কথাও পাতিব পাৰে তেওঁ আজি আমাৰ মাজত আছে তেওঁৰ হৈতে পোনপটীয়াকৈ কথা পাতিবলৈ আপুনি ফোনো কৰিব পাৰে স্ক্ৰীণত দেখুওৱা নম্বৰত ফোন কৰি তেওঁৰ হৈতে পোনপটীয়াকৈ কথাও পাতিব পাৰিব স্বাগতম জনাইছোঁ নমস্কাৰ তোমালৈ ধন্যবাদ জনাইছোঁ আৰু মেঘালী বৰা এগৰাকী এটা এনেকুৱা নাম যিসকলে এনেকুৱা কিছুমান আমাৰ মহিলা আছে যিসকলে আৰ্থিকভাৱে পিছপৰা আৰু তেওঁলোকে জীৱনত যদি কিবা এটা কৰিবলৈ ভাবে যে কিবা এটা কৰিব বিচাৰে কিন্তু কৰিব নোৱাৰে কাৰণ তেওঁলোকৰ টকা পইচা কম হয়তো পঢ়া শুনা কম এতিয়া যদি ভাল চাকৰি এটা বিচাৰে পঢ়া শুনাটো লাগিব কিন্তু এনেকুৱা কিছুমান চিটুৱেশ্যন আহি পৰে যাৰ কাৰণে তেওঁ হয়তো পঢ়া শুনাটো কমপ্লিট কৰিব নোৱাৰিলে কিন্তু তেওঁলোকেও কিবা এটা কৰি যাতে সন্মানেৰে জীয়াই থাকিব বিচাৰে তেনেকুৱা এটা সকলো মহিলাই বিচাৰিব যাতে পঢ়া শুনা বা পইচা নাই বুলিয়েতো তেওঁলোকৰ সন্মান নাই সেইটো নহয় সন্মান সহকাৰে তেওঁলোকে জীয়াই থাকিবলৈ কিবা এটা বৃত্তিৰ প্ৰয়োজন আৰু সেই ক্ষেত্ৰত আপুনি বহু মহিলা উলিয়াই লৈ আহিছে ড্ৰাইভিং প্ৰশিক্ষণ দিছে বিনামূলীয়াকৈ প্ৰশিক্ষণ দি আপুনি ড্ৰাইভিঙৰ ক্ষেত্ৰত তেওঁলোকক পাকৈত কৰিছে আৰু এতিয়া বহুতো এনেকুৱা মহিলা আছে আমি দেখা পাওঁ তেওঁলোকে উবেৰ চলাইছে বা এনেকুৱা নিজে ড্ৰাইভাৰ সেই বৃত্তিটো লৈ পেলাই সন্মানেৰে জীয়াই আছে মই জানিব বিচাৰিম প্ৰথমতে আপোনাৰ সেই কথাটো মনলৈ কেনেকৈ আহিল যে আপুনি মহিলাসকলক ড্ৰাইভিঙৰ প্ৰশিক্ষণ দিব মানে এনেকুৱা আপোনাৰ কিবা এক্সপিৰিয়েঞ্চ হৈছিলে নেকি জীৱনত যাৰ কাৰণে আপুনি প্ৰথম ভাবিলে যে এই মহিলাক মই এনেকুৱা উলিয়াই আনিব লাগিব নিশ্চয় প্ৰিয়ংকা এই বিষয়টো ক'বলৈ গ'লে বহুত দীঘলীয়া কিন্তু মই একদম সৰুকে তোমাক কৈছোঁ প্ৰথমতে মই যেতিয়া গাড়ী শিকিবলৈ লৈছিলোঁ তেতিয়া এজন পুৰুষক মই মেকানিক এজনক মাতি আনিছিলোঁ এই শিকাওঁতে তেতিয়া মোক আৰম্ভণিতে যিখিনি যেনেকৈ ধৰণে শিকালে ধৰক তেওঁ ছিটটোতে ড্ৰাইভিং ছিটটোত বহি থাকে আৰু মোক কয় বাইদেউ আপুনি ভৰিত তাৰ পৰা দিয়ক এফালে তুমি অলপ কল্পনা কৰাচোন ড্ৰাইভিং ছিটটোত সেইডালত মানে ষ্টেৰিঙত তেখেতেই ধৰি থাকিব কিন্তু মই সিফালে বহি ভৰিটো মানে এফালে দি থাকিম কিন্তু মই এনেকৈ চলাই থাকিম কেনেকৈ সম্ভৱ বা কেনেকৈ মই শিকিম ভালকৈ কেনেকৈ শিকিম বহুত অসুবিধা পাইছিলোঁ তেওঁৰ লগত দুদিনমান বস্তুখিনি অলপমান জানি ল'লোঁ কেনেকৈ কৰে কেনেকৈ শিকে তাৰপিছত তেখেতক বাদ দি দুদিন তিনিদিনৰ মূৰত মই নিজে গাড়ীখন ল'লোঁ উলিয়াই ল'লোঁ উলিয়াই লৈ পেলাই শিকোঁতে মই দেখিলোঁ নাই নিজে দেখোন গাড়ী ষ্টেৰিঙৰ যিখন হেৰি আছে বহি ছিটটোত বহি দেখোন বেছি ভাল লাগে নিজে দেখোন ভালকৈহে শিকিব পাৰি তো দুদিনমান ওচৰৰ পাজৰে এখন এনেকৈ যাওঁ ওচৰত এখন ফিল্ড আছিল তাত যাওঁ ভয় ভয়কৈ চলালোঁ তাৰপিছত তেনেকৈ তেনেকৈ অকলে অকলে গৈ ওলাই গ'লোঁ ৰাস্তালৈ গৈ বহুদিন স্পীড ব্ৰেকাৰত গাড়ী ৰৈও যায় পিছফালৰ পৰা হৰ্ণ মাৰি থাকে ভয়ো লাগে ভয়টো নেদেখাওঁ আৰু মানুহক যে মোৰ ভয় লাগিছে ৰৈ পেলাই কওঁ যে ৰ'বচোন ৰ'ব এনেকৈ কওঁ এলাৰ্টাটো লগায়ে থৈছোঁ তাৰপাছত তেনেকৈ তেনেকৈ মোৰ দিনবিলাক পাৰ হ'ল তাৰ মাজতে মই যেতিয়া মই শিকি ভালকৈ পাৰিলোঁ চলালোঁ ৰাস্তাত ধুনীয়াকৈ চলাই মেলি মই ভাবোঁ আৰু যে মই এতিয়া বেলেগকো শিকাব পৰা হৈছোঁ তেনেকুৱা মুহূৰ্ততে মোৰ মনলৈ আহিল যে মই যিখিনি অসুবিধা পাইছিলোঁ তেনেকৈ বেলেগক মই পাৰিম নেকি শিকাবলৈ মহিলা অঁ হয় তেনেকৈ যদি বেলেগে নিশ্চয় মহিলাসকলে ভাল পাব এই তেনেকৈ আৰম্ভণি মোৰ হ'ল প্ৰথমতে যিটো শিকালোঁ সেই কথাটো একদম গাড়ী শিকোৱাটো জাষ্ট মই এটা কৰি চাব বিচাৰিছিলোঁ কাম এটা যে ছোৱালীসকল মহিলাসকলক যদি মই শিকাওঁ কি কি তেওঁলোকে মানে কেনেকৈ পাৰিবনে বা মই পাৰিমনে শিকাব তো সেইটোত দেখোন মোৰ ভাল হ'ল মানে ভালকৈ পাৰি আপুনি প্ৰথম যেতিয়া আপুনি শিকাম বুলি ভাবিলে আপুনি কেনেকৈ গোট খালে আপোনাৰ ওচৰলৈ মহিলা বা আপুনি প্ৰথমতে তুমি মানে শুনিলেই হাঁহিবা তুমি মানে প্ৰথমতে মোৰ একোৱে আইডিয়া নাই মানে কি কৰিম কি নকৰিম তাৰপিছত এটাই কথা জানো যে পেপাৰত এড দিলে মানুহ আহিব আৰু তেনেকৈ আছাম ট্ৰিবিউনত এটা এড দিছিলোঁ সেই এডটোত তোমাৰ দুজনমান ছোৱালীয়ে ফোন কৰিলে তাকো একদম গোচালা একে বহুত দূৰত মই থাকোঁ জুৰুদত য'ত নি গাড়ী নি অনা নিয়া সম্ভৱেই নহয় কিন্তু মই ইয়েছ কৈ দিলোঁ হ'বও কৈ দিলোঁ মই ঠিক আছে মই পাৰিম কিন্তু নাচালোঁ তেওঁলোকক মই এমাহ বুলি ক'লোঁ আৰু পইচা মাত্ৰ 2000 বুলি ক'লোঁ দেই মই ভবা নাই তেল কিমান যাব সময় কিমান যাব একোৱে ভবা নাই কিন্তু এই যে কথা দিলোঁ তেওঁক 2000 ল'ম এমাহ শিকাম এইটো ভাবিছোঁ আচলতে সম্ভৱ হয়নে বাৰু গাড়ীৰ তেলেই কিমান যাব কিন্তু সেইখিনি সময়ত সেইখিনিও নাজানিছিলোঁ যে কিমানখিনি মোৰ খৰচ হ'ব নিজাকৈ কিন্তু তেওঁলোকক শিকাওঁতে মোৰে পইচা চব গ'ল কিন্তু মোৰ বেলেগ একো নহ'ল কিন্তু মনত শান্তি পালোঁ যে মই সেই ছোৱালীগৰাকীক মানে ইমান ধুনীয়াকৈ শিকালোঁ তেওঁলোকে ফেঞ্চি বুজৰ অলি গলি চব ধুনীয়াকৈ চলাই মেলি একেবাৰে মানে এক্সপৰ্ট হৈ গ'ল তাৰ পিছত 3 মাহমানৰ পিছত মই অনুভৱ কৰিছোঁ মোৰ দেখোন পইচা বহুত গৈ আছে একোতো আৰ্ণেই হোৱা নাই লাহে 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 বস্তুটো মই অলপমান বেলেগ ধৰণে কৰিলোঁ পেপাৰত আকৌ এডভাৰ্টাইজমেণ্ট দিলোঁ বেছিকৈ ছোৱালী লোৱা কৰিলোঁ সেইখিনি সময়ত মই যেতিয়া শিকাই আছোঁ তেনেকুৱা সময়তে মই এবাৰ বাহিৰলৈ গৈছিলোঁ বম্বেত গৈছিলোঁ মোৰ ছোৱালীজনীৰ লগত তেতিয়া তাই মোৰ ছোৱালীজনীও দেখুৱালে এনেকৈ মা চোৱাচোন তাতে লিখা আছে কণ্টেক্ট ফৰ লেডিজ কেম্প এনেকুৱা তাৰপিছত মই চালোঁ তো হয়তো তো অকলে যোৱাৰ কাৰণে আমাৰ কাৰণে ভাল লাগিছে আৰু এনেকুৱাও আছে তাৰমানে সুবিধা আছে তাৰমানে
যেতিয়া মই এটো চালো তেতিয়া মই মনত সেইখিনি সময়তে মোৰ এটা মনত খেয়াল আহিছিলে যে আমাৰ অসমত নৰ্থ ইষ্টত মানে এনেকুৱা এটা সুবিধা লাগে মহিলাসকলৰ কাৰণে য'ত নেকি মহিলাসকলে এটা অহা যোৱা কৰিবলৈ আৰু সেইখিনি সময়ত বহুত নিৰাপত্তা সেইখিনি সময়ত পেপাৰে পত্ৰে বহুতখিনি পাই আছিলোঁ মহিলাৰ ক্ষেত্ৰত হোৱা কিছুমান হেৰি মানে যিটো ধৰক হ'ব নালাগে আৰু তেনেকুৱা হৈছে যদি মহিলাই ড্ৰাইভাৰে গাড়ী চলাই লৈ যায় এজনী ছোৱালীক এয়াৰপৰ্টলৈ হওক ষ্টেচনলৈ হওক বা ক'ৰবালৈ ক'ৰবাত যেতিয়া আমি দেখা পাওঁ ৰাতি যাবলগীয়া হয় তেতিয়া অকণমান ছোৱালীজনীৰ ভয় এটা অনুভৱ কৰে নিশ্চয় নিশ্চয় থাকে ভয় নিশ্চয় থাকে তেতিয়াই মোৰ মনত খেলালে দেই মুহূৰ্তটো মানে সেই মুহূৰ্তটো তেতিয়াই খেলালে তাৰ পাছত তাৰ পৰা আহি পেলাই গুৱাহাটীত আহি পেলাই মই ৰৈ নাথাকিলোঁ সেই বিষয়লৈ মই বিহুজনৰ লগত পাতিলোঁ কথা পাতিলোঁ বহুতে ছাপৰ্ট কৰিলে কৈছে ভাল কিন্তু বহুতে ক'লে এইটো সম্ভৱ নহয় মহিলাই টেক্সি চলাব ৰাতি লাগিব দিন যাব লাগিব কেনেকৈ কি কৰিব এইটো সম্ভৱ নহয় বহুত মানে কঠিন কাম হ'ব এইটো মই ঠিক আছে মই কৰি চাওঁ যদি নহয় যদি এনেকুৱা এটা হয় যেতিয়া গাড়ী চলাই যায় মহিলাগৰাকীয়ে গাড়ী চলাই দেখিলে বহুতো পুৰুষ ব্যক্তি থাকে মহিলা পৰিছে মানে অকণমান এতিয়াও আছে ষ্টিল আমাৰতো মোৰতো ড্ৰাইভিঙৰ কিমান 10 বছৰৰ আগৰ মই মোৰ ড্ৰাইভিং স্কুলৰ সেয়া কিন্তু এতিয়াও মই দেখা পাওঁ এতিয়াও যদি মই চলাই যাওঁ সিদিনা এটা ট্ৰেফিক জামতে মই মোৰ গাড়ীখন অকণমান সৰু ৰাস্তাৰ কাৰণে ৰখাই দিলোঁ লাইন হৈ গ'ল তো ইফালে এজন ল'ৰা আহি চলাই পেলাই ভুলকৈ আহি অভাৰটেক কৰি সোমাই দিলে তো মই যেতিয়া ৰৈ আছোঁ পাৰ হৈ গ'ল এজন ল'ৰাই গ্লাছ খুলি মহিলাই চলাইছে অথচ মই ট্ৰেইনাৰ মই শিকাওঁ মই শিকাই শিকাই আজি 10 বছৰ মোৰ হ'ব হ'ল এতিয়া কিন্তু তেওঁলোকে এইটো অনুভৱ কৰাইছে যে মহিলাই চলাইছে বাকীখিনিকো শুনোৱালে কথাটো মানে সেইখিনি সময়ত গাড়ীৰ পৰা নামি খং উঠি যায় নামি পেলাই কিবা এটা ক'বলৈ মন যায় কিন্তু নামিলে ইফালে বেছি ট্ৰেফিক হৈ যাব তো এনেকুৱা চিটুৱেশ্যন বৰ্তমানো আছে য'ত নেকি মহিলা এজনী গাড়ী চলালে তেওঁলোকে মানে বেলেগ ধৰণে লয় যে মহিলাইহে হ'ব তেতিয়াহ'লে মানে কিয় সেইটো ভাৱ কিয় চেঞ্জ হ'ব পৰা নাই মই এতিয়ালৈকে ইয়াত আমি দেখা নাই চেঞ্জ হৈছে বাহিৰত ইমান নাই বাহিৰত মই দেখিছোঁ নাই বাহিৰত বহুত ক্ষেত্ৰত বহুত জেগাতে গৈছোঁ কিন্তু আজিলৈকে এইটো মই অনুভৱ কৰা নাই কিন্তু অসমত এইটো কিন্তু এতিয়াও আছে এডভাৰটাইজ দিয়াৰ সময়ত এইখিনি সময়ত মই যেতিয়া মিডিয়াৰ লগত কথা পাতিলো তেওঁলোকে এটা প্ৰেছ মিট দিবলৈ ক'লে তো প্ৰেছ মিট দিওঁতে মই তেতিয়াই ভাবি লৈছিলো তেতিয়া আপুনিতো টেক্সি চলাবলৈ বুলি মহিলাসকলক মাতিছিলে নহয় জানো টেক্সি চলাবলৈ বুলি মানে টেক্সি বুলি একচুৱেলি নহয় যে প্ৰফেচনেল ড্ৰাইভাৰ লাগে ময়ে যে টেক্সি উলিয়াম বা এইটো ধৰণে একো তেনেকুৱা ধৰণে ভবা নাছিলো খালি প্ৰথমতে আমাক টেক্সিখন উলিয়াবলৈ লাগিব আমাক ড্ৰাইভাৰ লেডি ড্ৰাইভাৰ তো ড্ৰাইভাৰগৰাকী উলিয়াওঁতে আমাৰ হাতত সময় লাগিব তো এই প্ৰেছ মিটটো দিওঁতে মই কৈছিলোঁ যে মহিলাসকলে যদি কোনোবা মই জানিছিলোঁ যে টকা পইচা থকা মানুহৰ ঘৰৰ ল'ৰা ছোৱালীয়ে এনেকুৱা কৰিবলৈ আগবাঢ়ি নাহিব বা এডুকেশ্যন যাৰ খুব বেছি পঢ়া শুনা তেওঁলোকেও নিশ্চয় বেলেগ চাকৰি বিচাৰিব তো মই বিচাৰিছিলোঁ যিসকলে আধাতে পঢ়া শুনা সামৰিছে বা আৰ্থিকভাৱে যিসকল সবল নহয় তেওঁলোকে আগবাঢ়ি আহক মহিলাসকল আৰু সেইখিনি সময়ত মই ভাবিলোঁ তেওঁলোকে পইচা দি পেলাই নিশ্চয় মোৰ তাত শিকিব নাহিব পইচাৰ কথা ক'লে ওলায়ো নাহিব ছোৱালীসকল তেতিয়া মই ক'লোঁ নহয় মই ফ্ৰীকে শিকাম তো সম্পূৰ্ণ ফ্ৰীকে শিকাম আপোনালোকে আগবাঢ়ি আহক বিধৱা মহিলা হওক বা কোনোবা অশিক্ষিত মহিলা হওক বা এনেকুৱা তেতিয়া কিন্তু ৰেচপন তোমাৰ এনেকুৱা আহিলে য'ত মই ভাবিছিলোঁ 3-4 ছোৱালী পালেও অন্ততঃ মই আৰম্ভ কৰিম তেতিয়া মোৰ 100ৰ ওপৰ ফোন কল আহিলে মানে ভাবিব নোৱাৰা ধৰণৰ এটা ৰেচপন তো সেইটো এটা মোৰ আৰম্ভণি আৰু ভাল লাগিলে বহুত ভাল লাগিলে যে অন্ততঃ আছে তাৰমানে আছে পথ মানে ৰাস্তা দেখুৱাই দিলে আগবাঢ়ি অহা মানুহ আছে তো তোমাৰ তেতিয়া মোৰ মনটো ইমান ভাল লাগিলে কিন্তু মই অকলে কৰিব লৈছোঁ কামটো হাতত ইমান পইচাৰ ইমান আৰ্থিক ধৰণে ইমান নহয় যে মই ইমানখিনি 100 ছোৱালীক মই ফ্ৰীকে শিকাম সেইটো সম্ভৱ নহয় আপুনি কাৰো পৰা সহায় একো পোৱা নাই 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 কিন্তু মই যিমান দুজনত আপুনি এটা গাড়ী কোম্পানী ডাঙৰ কোম্পানী হয় যিটোৱে আপোনাৰ সৈতে যোগাযোগো কৰিছিলে এই ক্ষেত্ৰত আৰু আপুনি চৰকাৰৰ পৰা সহাৰি বিচাৰিছিলে কিবা সহাৰি পাইছিল নেকি প্ৰিয়ংকা এইটো ক্ষেত্ৰত মই যিহেতু ছোৱালীখিনিক টেক্সি উলিওৱালৈকে মই একো হেল্প বিচৰা নাই এতিয়ালৈকে সহায় বিচৰা নাই কিন্তু টাটা মটৰ্ছৰ ফালৰ পৰা মোৰ ওচৰলৈ আহিছিলে তেওঁলোকৰ মানুহ কেলকাতাৰ পৰা আহি পেলাই মোৰ লগত কথা পাতিলে বাইদেউ আপোনাৰ এইটো বহুত ভাল পাইছোঁ আমি প্ৰজেক্টটো আমি বিচাৰিছোঁ আপোনাৰ মহিলা ড্ৰাইভাৰসকল যিহেতু প্ৰফেচনেল হ'ল এতিয়া 3 বছৰ হ'ল তেওঁলোকৰ চলোৱা গতিকে আমি বিচাৰিছোঁ তেওঁলোকে এখন এখন উইংগাৰ চলাওক তেওঁলোকৰ নিজৰ নিজৰ এৰিয়াত যেনেকৈ মৰিগাঁও হওক জাগীৰোড হওক বা হাজোত হওক ওচৰ দাঁতি কাষৰীয়া অঞ্চলত য'ত আমাৰ গুৱাহাটীৰ ওচৰে পাঁজৰে
মহিলা সকলে এখন এখন উইংগার চলক আমি এটা ডিসকাউন্ট দিম আমাৰ টাটা মটৰছৰ ফালৰ পৰা তেওঁলোকে গাড়ীখনৰ এটা ডিজাইনো বনাই দিলে আৰু নামো দিলে কনকলতা এনেকুৱা কনকলতা সার্ভিস এনেকুৱা ধৰণৰ এটা নাম দিলে দি পেলাই গ্ৰীণ কালাৰ ইমান ধুনীয়াকৈ তেওঁলোকে বনাই মেলি দিলে মোৰ অফিচলৈ লৈ আহিলে মই ছোৱালীখিনিক মাতিলোঁ তাহাঁতি গোটেইকেইজনী বিৰাট হেঁপাহেৰে চলালে গোটেই উইংগাৰখন চলাই চলাই চাইছে উইংগাৰখন অলপ বেলেগ ধৰণৰ দেই বৰ মৰম লগা মানে গাড়ীকেইখন তাৰপিছত তেওঁলোকে চলাই গোটেই ৰাস্তাটো চলাই মেলি অঁ বাইদেউ আমাৰ বিৰাট মন আছে আমি পাৰিম মইতো জানো তাহাঁতি পাৰিব কাৰণ ইমান ইমান এটা কঠিন কাম সিহঁতি নোৱাৰিব বুলি কোৱা কামটো অলৰেডি কৰি দেখুৱাইছে তো উইংগাৰখন চলাব কিয় নোৱাৰিব মই জানোৱেই তেওঁলোকে ক'লে বাইদেউ আমি খালি আপোনাক আমি অলপহে ডিছকাউণ্ট দিম কিন্তু ছোৱালীকেইজনীৰ খালি এটাই প্ৰব্লেম আছিল তেওঁলোকে আৰ্থিকভাৱে মই কৈছোঁ তেওঁলোক ইমান সবল নহয় যে গাড়ীখন ল'ব পাৰিব মানে ইনষ্টলমেণ্ট ই এম আইটো দিব লাগিব ন টাটা মটৰছে গোটেইখিনিনো ফ্ৰীকৈ কেনেকৈ দিব এটা ডিছকাউণ্টহে দিব পাৰিব তেওঁলোকে ক'লে আপোনালোকে অলপমান চৰকাৰৰ সহায় নলয় কিয় মই চোন মই আজিলৈকে গৈ পোৱা নাই আৰু মই যাব নিবিচাৰোঁ কাৰণ তেওঁলোকৰ পৰা ভাল ৰিজাল্ট যেন আহিব মই জানো তো তেওঁলোকে মোক ৰিকুৱেষ্ট কৰিলে ৰিকুৱেষ্ট কৰাৰ কাৰণে তেওঁলোকৰ ৰিকুৱেষ্টত মই গ'লোঁ আমাৰ তেতিয়া সেইখিনি সময়ত পৰিবহণ মন্ত্ৰীৰ ওচৰত গৈছিলোঁ তেওঁৰ ৰেচপন্স দেখি মোৰ একচুৱেলি মোৰ খঙহে উঠিলে হয়তো তেওঁ এতিয়া দেখি থাকিলেও মই এইটো ক্ষেত্ৰত ক'বলৈ অকণমানো ভয় নকৰোঁ অকণমানো বেয়া নাপাওঁ কাৰণ এটা কথা হৈছে কি তেওঁলোকে কৈ থাকে বেটি পঢ়াওক বেটি বচাওক বেটি পঢ়াওক এনেকুৱা ধৰণৰ শ্লোগান দি থাকে কিন্তু আমাৰ এই মহিলাখিনিয়ে এই কামটো কৰিলে তেওঁলোকে যদি দেখা পোৱা নাই অসমতে তেওঁলোকে নে অসমৰ কাম কাজ দেখা নাপায় নে চকু মুদি থাকে তো এই বস্তুটো যেতিয়া প্ৰস্তাৱটো লৈ গ'লোঁ তেওঁ কেনেকুৱা উত্তৰ দিছে ভাবিবও নোৱাৰা মানে কনকলতা নামটো কিয় দিলে আপোনালোকে মানে তেওঁৰ মহিলাখিনিয়ে যে এই কামটো কৰিছে তেওঁ কনকলতা আৰু মই কনকলতা আমাৰ সাহসৰ প্ৰতীক কনকলতাক লৈ আমি গৌৰৱ কৰোঁ আৰু এই ছোৱালীখিনিও যিটো কাম কৰিছে সাহসৰ কাম কৰিছে তাহাঁতি এটা প্ৰথম অসমত তেনেকৈ টেক্সি চলাই ড্ৰাইভাৰৰ কাম কৰিছে গতিকে সেইটো সাহসৰ কাম নহয় জানো তো কনকলতাক আমি এইটো কাৰণে লৈছোঁ যে তেওঁ সাহসৰ প্ৰতীক নাই নাই কনকলতাৰ নামটো ইয়াৰ লগত চুইটেবল হোৱা নাই মানে ভাল হোৱা নাই মই একো নক'লোঁ মই মনে মনে থাকিলোঁ মই টাটা মটৰছৰ যিজন মানুহ গৈছে তেওঁক লৈ চালোঁ বোলো আপুনি যদি কিবা কথা পাতিব আছে এওঁলোকৰ লগত পাতক মোৰ ফালৰ পৰা একো পাতিব লগা নাই তাৰপাছত মই একো কথা নকৰোঁ ৰিকুৱেষ্ট কৰিলে ছাবচিডি দিব পাৰিব নেকি এনেকুৱা মহিলাসকল এইখিনি আছে আমাৰ ছোৱালীখিনি চব দেখুৱাইছোঁ লাইচেঞ্চৰ পৰা আৰম্ভ কৰি গোটেইখিনি প্ৰফেচনেল যিটো নেকি একদম আৰামছে দিব পৰা এটা প্ৰজেক্ট একো আপত্তি নাই তেওঁলোকে তেওঁলোকৰ হাতত নিশ্চয় কিবা এটা কৰিব পৰা আছে মই ভাবোঁ তেওঁলোকে কি ক'লে তেওঁ ক'লে নাই আমাৰ লগততো এনেকুৱা ধৰণে একো এতিয়া নাই কৰিব পৰা আমি একো দিব নোৱাৰিম এতিয়া ছাবচিডি নাই তেতিয়া মই তেওঁলোকক মই একো নক'লোঁ মই আপোনালোকে আহিয়ে ভুল কৰিছে আহিছে কিয় মানে ইমান দিন কি মই নাজানো নেকি যদি হ'লহেঁতেন বা মইতো আহিলোঁ হয় বা ছোৱালীখিনিকো পঠালোহেঁতেন তো মই এটা কথা ক'ব বিচাৰিছোঁ আপোনালোকে এই মিছা মিছা শ্লোগানবিলাক দি নাথাকিব এটা ওমেন্স ডে পাতিব এটা 8 মাৰ্চত এটা দিনত মাতিব মাতি একদম সম্ভাষণ কিমান কিমান কথা পাতে মানে এই তেওঁলোকৰ কথা শুনিলে মোৰ হাঁহি উঠে আচলতে এটা দিনতে আমি সন্মান জনালে নহ'ব মানে ঠিক আছে আমি কথা পাতিম এই বিষয়ে কথা পাতিম এটা বিৰতি ল'ব লাগিব এইখিনিতে লৈছোঁ এটা সৰু বিৰতি চাই থাকক শ্ৰীময়ী